সকলোকে পুনৰ স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ' লৈ এই ঠাইখন আপোনালোকক যে এবাৰ দেখুৱাইছিলে আগৰ ভিডিঅ' তাত যে নতুন ফুলনি এখন কৰিবৰ কাৰণে অকণমান ঠাই ঠিক ঠাক কৰি লোৱা হৈছে ছিজনেল ফুল ৰুবৰ কাৰণে কিন্তু ফুলৰ কামখিনি কৰিব পৰা হোৱা নাছিলোঁ পানী টেংকীৰ পানী ফিল্টাৰৰ কাম মিস্ত্ৰীৰ কাম চলি আছে এতিয়া মিস্ত্ৰীৰ কাম শেষ হ'ল কিন্তু জেগাখন এতিয়াও বিশৃংখল হৈ আছে এইখিনি ঠাণ্ডেত লগাব লাগিব ফুলবোৰ ৰুব লাগিব আপোনালোক সকলোৱে চাগে এতিয়া নিজৰ নিজৰ ফুলনিত বিভিন্ন ধৰণৰ ৰং বিৰঙী ছিজনেল ফুল ৰোৱাত ব্যস্ত হৈ আছে আশা কৰিছোঁ আপোনালোক সকলোৰে ফুলনি জিকি উঠক আৰু তাৰ মাজত ব্যস্ততাৰ মাজতো আমাৰ এই ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ আৰু যিসকলে আমাৰ ভিডিঅ'সমূহ নতুনকৈ চাবলৈ লৈছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নিয়মীয়াকৈ ভিডিঅ'বোৰ চাব বুলি আশা কৰিলোঁ এইফালটোত পুৰণি মাটি আছিল সেইকাৰণে মাটিখিনি ভাল আৰু সেইফালে ৰ'দটো অকণমান বেছিকৈ পৰে সেইকাৰণে মই তাতে এটা শাৰীত ক্ৰটন ৰুই দিছোঁ ক্ৰটন ছবিধমান আছে বেলেগ বেলেগ বিধৰ কিন্তু একবিধৰে দুজোপামানকৈ আছে সেইকাৰণে কেইবাবিধো হৈ গ'ল আৰু এটা লাইন ধুনীয়াকৈ জুৰি গৈছে পিছত ডাঙৰ হ'লে ভাল লাগিব আৰু এইফালৰ ষ্টেণ্ডকেইডাল ইয়াতে পুতি থোৱা আছে এতিয়া কিন্তু সেইখিনি উঠাই বেলেগ ফালে দিম বুলি ভাবিছোঁ কেনেকৈ কি কৰোঁ এইখিনি গোটেইখিনি পিছত দেখুৱাব লাগিব একে লগ কৰি আৰু এই কামখিনি গোটেইখিনি কৰোঁতে এটা মাহমানেই লাগিছিল গৈছে পূৰা কাৰণ দুৰ্গা পূজাৰ আগতেই অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ তাৰপিছত বহুত দিন কামত লগাই নিছিলোঁ কাৰণ দুৰ্গা পূজাত আমি ফুৰিব গৈছিলোঁ পূজা পূজা বুলি তেনেকৈ গ'ল তাৰপিছত লক্ষী পূজা কাতি বিহু এনেকৈ সময়বোৰ পাৰ হৈ গৈছে ফুলনিত কাম লাগিব পৰা নাই তাৰপাছত আকৌ আলহী দুলহী ইটো সিটো এনেকৈ থাকোঁতে কামবোৰ পৰি আছিল সেইকাৰণে দীঘলীয়া হৈ হৈ গৈ আছে সময়টো তাৰপাছত আজি কালিহে সম্পূৰ্ণ হৈছেগৈ কামখিনি আৰু এইটো এদিনীয়া মেঠাই বেছি ডাঙৰ হৈ গৈছে শিপাবোৰ বেছি শকত হৈ যোৱাৰ কাৰণে টাবটো সৰু হৈ গৈছিল টাবটো ফাটৌ ফাটৰ নিচিনা হৈ গৈছিল সেইকাৰণে উল উঘালি পেলাই অলপ চাফা চিকুণ কৰি শিপাবোৰ অলপ কাটি তেতিয়া ৰ'দত দি থৈছোঁ এইটো ৰুব লাগিব আকৌ বেলেগ এটা টাবত আৰু এইফালে এনেকৈ ষ্টেণ্ড কেইডাল দিলোঁ তাৰপাছত টোল কেইখন সৰু সৰু টোলবোৰ আগৰ আছিলে সেইখিনিও পাৰি দিছোঁ আৰু এই ঠাইখন আমাৰ গেটখনৰ পৰা একদম ধুনীয়াকৈ দেখা পাই থাকে একদম সন্মুখতে পৰা মানে অহা যোৱা কৰা মানুহে দেখি থাকে আৰু আমাৰ যিটো হোৱা ৰুম আছে শুৱা ৰুমৰ খিৰিকীখনৰ পৰাও ধুনীয়াকৈ দেখি থাকি সেইকাৰণে এই ঠাইকনেই বাছি লৈছোঁ যাতে শুই উঠি খিৰিকীখন মেলিয়ে দেখা পাওঁ আৰু ইফালেও ৰাস্তাৰ পৰা দেখি থাকে যাতে ফুলনিখন সেইকাৰণে এই ঠাইকণ বাছি ললোঁ আৰু এইখন এখনত ৰাতিপুৱা ৰ'দকণ বেছি ধুনীয়াকৈ পৰে পিছপেলাও পৰে পিছপেলাৰ ৰ'দকণো পৰে কিন্তু একেবাৰে দুপৰীয়া ভৰ দুপৰীয়া ৰ'দখিনি নপৰে মানে সেইকাৰণে এই ঠাইখন বাছি ল'লোঁ এতিয়া একেনে মাটিত ৰুব পৰা অৱশ্যে নহয় কাৰণ সেয়া দেখিছে গোটেই মাটিখিনিত টুকুৰা টুকুৰা শিলৰ টুকুৰা ইটাৰ টুকুৰা পৰি আছে আৰু মাটিখিনি এঢলীয়া হয় মানে সমান নহয় সেইকাৰণে ৰুব পৰা ভালকৈ মাটিত নহয় টাবতে ৰুইছোঁ যেতিয়া আমি দুৰ্গা পূজাৰ সময়ত ফুৰিব গৈছিলোঁ তেতিয়া ৰাস্তাৰ কাষতে নাৰ্ছাৰী পাই পেলাই আমি ছিজনেল ফুল অলপমান লৈ আহিছিলোঁ আৰু ৰাস্তাৰ কাষত এনেকৈ নাৰ্চাৰী দেখিলে আমি সোমাওঁৱে প্ৰায়ে সোমাওঁ ফুৰিবলৈ গ'লে এনেকৈ ফুল অনাই হয় আৰু সেই নাৰ্ছাৰীখনত বহুত কমতে পাইছিলোঁ আমি পিটনীয়া এঘাৰ বাৰ টকামানকৈ লৈছিল এইটো ডাঙৰ চাইজৰ পিটনীয়া আৰু এইখিনি ইন্দ্ৰমালটি যিখিনি কলি পেলাই আছে হাজাৰে ইন্দ্ৰমালটি বুলি কয় সম্ভৱ আৰু সেইখিনিও ত্ৰিছ টকামানকৈ লৈছিল মানে কমত পোৱাৰ কাৰণে বহুতখিনি ফুল লৈ আহিলোঁ মানে পূৰা ডিগটো ভৰ্তি হৈ আহিছিল আৰু ফ্ৰণ্ট ছিটতো সেই দিবলগীয়া হৈছিল দুটামান আৰু হেঙিং টাবত যিটো বাগানভেলীয়া দিয়া হয় সেই বাগানভেলীয়া আমি এশ দহ নে এশ ত্ৰিছ তেনেকুৱা মানত আনিছিলোঁ পাহৰিছোঁ দামটো এইটো বাগানভেলীয়া সেইটো হেঙিং টাবত এনেকৈ দিব পাৰি জেগা থকা হ'লে আৰু কেইটামান আনিলোহেঁতেন কিন্তু আমাৰ যোৰহাটত বহুত দাম লয় ফুলবোৰ সেইটো চাইজৰ পিটনীয়া ত্ৰিছ টকাতকৈ কমততো নাপায়েই আৰু এনেকুৱা বাগানভেলীয়া ডেৰশৰ ওপৰতে লয় সেইকাৰণে কমতে পাই লৈ আহিলোঁ আৰু সেইখিনি অৱশ্যে এদিনতে ৰুই নাই হোৱা এদিনত তিনিটা চাৰিটা তিনিটা চাৰিটাকৈ ৰুই বহুত দিন লাগিছে মোৰ ৰুওঁতে এই কালি পৰহিহে শেষ হৈছেগৈ মানে গোটেইখিনি কাম কৰি আৰু মাটিও যোগাৰ হৈ নাছিলে অলপ অলপকৈ মাটি যোগাৰ কৰি থাকিবলগীয়া হৈছে মাটিৰো অভাৱ এতিয়া মাটি একেবাৰে নাই আনি থোৱা সেইখিনিকে অলপ অলপকৈ অৰ্টৰৰ পৰা লৈ পুৰণি টাববোৰৰ পৰা লৈ মিলাই মেলি ৰুইছোঁ আৰু এতিয়া এইখিনি প্ৰায় হৈছেগৈ যেনেকৈ কৰিম বুলি ভাবিছিলোঁ তেনেকৈ হৈছে একফালে দুজোপামান অৰ্কিডো ৰাখি থৈছোঁ এইখনত ছাঁ পৰি থাকে কাৰণে অৰ্কিডোহে ফুলিছে পুৰণি যি দুজোপা আছিল সেইখিনিহে ফুলিছে নতুনকৈ কাটিঙৰ পৰা কৰিছিলোঁ যে সেইখিনি নাই ফুলা গৈছে আৰু ইন্দ্ৰমালী পুৰণিখিনিতো কলি পেলাইছে আৰু এয়া গোবৰ শুকান গোবৰ গুড়ি কৰিবলৈ ৰাখি থৈছোঁ আৰু এইকণতে এখন ফ্ৰিজৰ পুৰণা ষ্টেণ্ড এডাল আছে তাতে খুটি এটা পুতি এনেকৈ ব্ৰ'কেন হাৰ্ট এজোপা বগাবলৈ দিছোঁ আৰু চাৰিওফালে এনেকৈ সৰু সৰুকৈ টাব দি দিছোঁ আৰু এইফালে এডেনিয়ামখিনি ৰাখিছোঁ আৰু কিবাকিবি আছে আৰু যিখিনি আপোনালোকে দেখিলেই গম পাই থাকিব মই নামবোৰ বেলেগকৈ নকওঁ আৰু এইটো ঘৰমোচা এটা পুৰণা বাকেট সেইটোতো পিতনিয়া দি দিছোঁ ডাবল পিটনীয়াখিনি যিখিনি পাৰ্জাত নাৰ্চাৰীৰ পৰা একদম সৰু সৰু দহটকীয়া ফুলি আনিছিলোঁ সেইখিনি এতিয়া বেলেগকৈ উঠাই ৰুব পৰা হ'ল সেইখিনি ৰুই দিছোঁ আৰু এই শিলখিনিত মাৰ্বল মানি প্লেণ্টটো দি দিছোঁ শিলতে শিপাই পাক খাই ধৰিছে তেনেকৈয়ে হোৱাটো বিচাৰিছোঁ যাতে গোটেই শিলখিনি এতিয়া পাক খাই পাক খাই ধৰে তাৰপাছত খুটি এটা খুটি দিম সেই শিলখিনি মই আগতে যাৰ বেৰা মাটিত ৰুইছিলোঁ তেতিয়া সজাওঁতে ব্যৱহাৰ কৰিছিলোঁ যোৱা বছৰ তাৰ আগৰ বছৰতে কিন্তু এতিয়া মাটিত সজাই পেলাই ৰুবলৈ মন যায় সজাই মেলি কিন্তু এনেকৈ বহুতখিনি সজাই মেলি ৰুলে ডেইলি মেইনটেনেঞ্চটো লাগে মানে এদিনো যদি চাফা চিকুণ কৰিবলৈ বা চাবলৈ থাকি যায় তেতিয়া দেখিবলৈ বেয়া হৈ যায় সদায় পৰিপাটি কৰি ৰাখিব লাগে কিন্তু মোৰ সেই সময়কণৰ অভাৱ হয় মানে কেতিয়াবা গোটেই দিনটোত এবাৰো মানে এভুমুকী মাৰিবলৈও নাপ নোৱাৰোঁগৈ মানে ফুলনিখনত তেনেকুৱা হয় সেইকাৰণে বেছিকৈ সচোৱা নাই একেবাৰে চিম্পুলকৈ ৰাখিছোঁ আৰু মাটিখিনিও সেই ওখোৰা মোখোৰা সেইকাৰণে মাটিত ভালকৈ একো ৰুব পৰা নাই টাববোৰ মানে তলত শিলগুটি ভৰাই ভৰাই দিবলগীয়া হৈছে মানে টাববোৰ বেকা বেকা হৈ যায় সেইকাৰণে তেনেকৈ শিলগুটি ভৰাই চিধা চিধা কৰি ৰাখিবলগীয়া হৈছে যিমানখিনি পাৰি তেনেকৈ কৰিবলৈ যত্ন কৰিছোঁ যাতে দেখাত অলপ মানে মন ভৰি থাকে আৰু ভাল লাগে দেখিলে সেইকাৰণে যেনেকৈ একেবাৰে মানে কম হেৰিয়তে পাৰোঁ কম বাজেটত মানে বেছি একো সজাই মেলি কৰা নাই চিম্পুলকৈ ৰাখিছোঁ আৰু পুৰণি বস্তুবোৰে সজাইছোঁ নতুন টাব নতুন ষ্টেণ্ড এইবোৰ একো অনা নাই আগৰখিনি তেনেকৈ পুৰণি টাববোৰ চাফা কৰি কৰি মাটিবোৰ উলিয়াই সেইবোৰতে ৰুই আছোঁ এইখিনি ফুলিলে ভাল লাগিব নাৰ্জী এপাহটোপা ফুলিছে কিন্তু মই এপাহ ফলি ওলাওঁতে ভাঙি ভাঙি দিছোঁ যাতে আৰু অলপ সৰহকৈ ওলায় তেনেকুৱা কৰিবলৈ যত্ন কৰিছোঁ কাৰণে ফুলবোৰ দেৰি হৈছে অলপ এইফালে মাটিত দিব পৰা হৈছে এইফালে মাটিত মই নাৰ্জী চেলভিয়া তাৰপাছত এইকেইটাত তিনিটামান মচন্দা আছে তাৰপিছত আকৌ দিছোঁ পিটনীয়া মাটিত দিছোঁ তাৰপাছত ডায়েন ঠাঁচ যিখিনি সৰু পুলি আছে আছিল সেই ডায়েন ঠাঁচখিনি দিছোঁ সেইফালে গোবৰ দিবলগীয়া আছে গোবৰখিনি দি দিলেহে চকুত পৰা হ'ব নহ'লে ধৰিবই নোৱাৰে এনেকৈ চালে আৰু এই বেলজামখিনি মাজে মাজে আকৌ এইবোৰ কলিয়াছো দিয়া আছে বেলজামখিনি আকৌ আগৰে আগৰে গুটি পৰি পুলি হৈছিল সেইকেইটাকে এনেকৈ ৰুই দিছোঁ আৰু এইফালেও এনেকৈ ৱালৰ ছাইডে চাইডে দিয়া আছে সেইখিনি যেতিয়া ডাঙৰ হ'ব অলপ ভৰি যাব তেতিয়া চকুত পৰা হ'ব এইফালে স্ন'বলো দিয়া আছে টাবত এইখিনি এনেকৈয়ে আমাৰ সৰু নতুন ফুলনিখন নতুনকৈ যিখিনি পাতিছোঁ ইয়াত আৰু অলপ আছে ডালিয়া ৰুম বুলি ভাবিছোঁ কোনোবা এটা কাৰণত ডালিয়া ৰুব লাগিব ডালিয়াখিনি ৰুই দিয়াৰ পিছত সেইখিনি কমপ্লিট হৈ যাব আৰু পুৰণা টেংকিৰ যি দুটা অংশ এওঁ কাটি দিছিল ফুল ৰুবৰ কাৰণে ইয়াতে ক্ৰিচন ডিম পাম দি দিছোঁ ক্ৰিচেণ্ডিমামখিনি চাপৰ চাপৰ হ'ব ইয়াতকৈ ওখ নহয় ফুটো ফুটু হৈছে আৰু ফুলিবৰ কাৰণ কলি পেলাই থকাতে অনা হৈছিল যে আৰু তাতে গ্লেডিয়ালাছৰ তিনিটা আলু দি থৈছোঁ আলু পাঁচটা আছিল যোৱা বছৰ এটা আগৰ বছৰৰে হয় আৰু কিন্তু দুটা ভালকৈ নৰখাৰ কাৰণে পচি গ'ল একেবাৰে কিন্তু বাকী তিনিটা ওলাইছে আৰু এটা অংশত এয়া দিছোঁ অমাৰিলিচৰ আলু এইখিনিও আগৰে এটা টাবতে তিনিটা চাৰিটা আলু হৈ গৈছিল এজোপাৰ পৰাই সেইখিনি বহলাই এনেকৈ দি দিছোঁ ইয়াত অৱশ্যে মাটি দিব লাগিব মাটি এতিয়া নাই কাৰণে অলপ লাহে লাহে মাটিবোৰ দিম আৰু এইখনেই হৈছে আমাৰ নতুনকৈ পতা ফুলনিখন সেই নেটখন যে বেৰি থোৱা আছে তাতো মই বগাই যাবলগীয়া কি ৰুই দিছোঁ ক্ৰেপাৰজাতীয় সেইখিনি বগাই গ'লে আৰু বাকী ৰোৱা ফুলখিনি যেতিয়া ফুলিব তেতিয়াহে ভাল লাগিব তেতিয়া এবাৰ দেখুৱাম বাৰু আৰু এই পুৰণি ফালেও এখন কিটচেন গাৰ্ডেন পাতিবলৈ লৈছোঁ সেইখনো পিছত দেখুৱাম আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ